নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকক পুনৰবাৰ টিচিং গুৰু আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ কাৰণে বহুতকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ যিকেইটা খবৰ আপোনালোকে জনাতো বহুতেই জৰুৰী তো ছাত্ৰ ছাত্ৰীসকল যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু যদি আপুনি এতিয়ালৈকে আমাৰ ভিডিঅ'টো যাতে লাইক কৰা নাই নিশ্চয় লাইক কৰিব কাৰণ লাইক কৰিলে অলপ ইনস্পায়াৰ হ'ব ত' ছাত্ৰ ছাত্ৰীসকল বেছি দেৰি নকৰিবলৈ আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ' লেটছ গেট ষ্টাৰ্ট ডেট তো ছাত্ৰ ছাত্ৰীসকল দুটা খবৰে আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক মই দুটা খবৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল বহুতে ডাঙৰ খবৰ দুহেজাৰ একৈছৰ মাৰ্চ পৰ্যন্ত বন্ধ থাকিব বিদ্যালয় কেৱল দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাহে দিব পাৰিব ছাত্ৰ ছাত্ৰীসকলে হয় ছাত্ৰ ছাত্ৰীসকল দশম শ্ৰেণীৰ পৰীক্ষাটো কেতিয়া হ'ব আমাৰ মেট্ৰিক পৰীক্ষাটো আচলতে মাৰ্চত হ'বনে কেতিয়া হ'ব ভিডিঅ'টোৰ জৰিয়তে আপুনি জানিব পাৰিব তাৰ লগতে দুহেজাৰ একৈছ চনতেই আমাৰ মেট্ৰিক পৰীক্ষাটো উঠি গ'ল নেকি এনেকুৱা এটা ডাঙৰ খবৰ হৈ এনেকুৱা এটা ডাঙৰ খবৰ ওলাই আহিছে যি খবৰটো আপোনালোকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক ছাত্ৰ ছাত্ৰীসকল বহুতে ডাঙৰ খবৰ দুহেজাৰ একৈছৰ মাৰ্চ পৰ্যন্ত বন্ধ থাকিব বিদ্যালয় কেৱল দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাহে পতা হ'ব প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈকে নহয় কোনো পৰীক্ষা হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈকে কোনো পৰীক্ষা নহয় সিহঁতক পাছ কৰাই দিয়া হ'ব দেশত অব্যাহত আছে কৰোণাৰ সংহাৰ যদিও সংক্ৰমণ কিছু হ্ৰাস পাইছে তথাপিও দেশৰ বিভিন্ন ঠাইত এতিয়াও প্ৰতিদিনে কৰোণাত আক্ৰান্ত হৈছে বহু লোক তাৰ মাজতেই মধ্যপ্ৰদেশ চৰকাৰে লৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত দুহেজাৰ একৈছৰ মাৰ্চ মাহ পৰ্যন্ত বন্ধ থাকিব বিদ্যালয় মাৰ্চত একত্ৰিছ তাৰিখ পৰ্যন্ত প্ৰথমবাৰৰ পৰা অষ্টম শ্ৰেণীলৈকে বন্ধ থাকিব পাঠদান ইফালে এইবাৰ অষ্টম শ্ৰেণীলৈকে পৰীক্ষাৰ পৰিৱৰ্তে প্ৰজেক্টৰ জৰিয়তে উত্তীৰ্ণ বা অৱতীৰ্ণ কৰাৰ নিৰ্ণয় কৰা হ'ব কিন্তু দহমাৰ দ্বাদশ শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব আনকি কৰোণাৰ প্ৰটকল মানি পৰীক্ষাও অনুষ্ঠিত কৰা হ'ব শুকুৰবাৰে ৰিভিউ মিটিঙত এই কথা জনাই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে ৰাজ্যখন দশম আৰু দ্বাদশ শ্ৰেণীৰ বোৰ্ডত পৰীক্ষা অনুষ্ঠিত হ'ব কৰোণাৰ বিধি পালন কৰি আনহাতে নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান সপ্তাহত এদিন বা দুদিন হ'ব পৰৱৰ্তী শিক্ষাবৰ্ষ আৰম্ভ হ'ব দুহেজাৰ একৈছৰ এপ্ৰিল মাহৰ পৰা বৈঠকত এই কথা জনাই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হয় ছাত্ৰ ছাত্ৰীসকল এইটো খবৰ সম্পূৰ্ণকৈ মধ্যপ্ৰদেশত এটা খবৰ কিছুমান ইউটিউবাৰে ভিডিঅ' বনাই খুয় আছে যিটো আমাৰ অসমৰ হয় নিশ্চয় আপোনালোকে গম পালে এতিয়া আমাৰ এইটো খবৰটো আমাৰ অসমৰ নহয় কিন্তু এটা কথা ক'বই লাগিব আমাৰ এইটলৈ কিন্তু এইবাৰ আমাৰ অসমতো পৰীক্ষা নহয় নৱম দশমৰ একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা তিনিটা ক্লাছৰহে পৰীক্ষা এটা পতা হ'ব এইবাৰ হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই থাকক আপোনালোকৰ দ্বিতীয়টো খবৰ বহুতে গুৰুত্বপূৰ্ণ আৰু বহুতে ডাঙৰ খবৰ ভিডিঅ'টো স্কিপ নকৰিব আমাৰ দ্বিতীয়টো খবৰ হ'ল বহুতে গুৰুত্বপূৰ্ণ ডাঙৰ খবৰ হয় বন্ধুসকল আৰু মৰমৰ ছাত্ৰীসকল পোন্ধৰ ডিচেম্বৰৰ পৰা খুলিব ছাত্ৰ বা শিক্ষাৰ্থীৰ কভিড টেষ্ট হয় ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকল নেকি আৰু পোন্ধৰ ডিচেম্বৰৰ পৰা খুলিব ছাত্ৰ বা তাত হোষ্টেলসমূহ কোন ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খোলা হব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব কভিড কেন্দ্ৰিক পৰিবহৰ বাবে যোৱা মাৰ্চ মাহৰ মাজবাগৰ পৰা বন্ধ হৈ থকা শিক্ষানুষ্ঠানৰ ছাত্ৰবাহসমূহ পুনৰ আৰম্ভ কৰাৰ প্ৰস্তুতি আৰম্ভ কৰিছে শিক্ষা বিভাগে এই সন্দৰ্ভত আজি শিক্ষা বিভাগে এছ অ' পি প্ৰকাশ কৰিছে অহা পোন্ধৰ ডিচেম্বৰৰ পৰা খুলিব লগা ছাত্ৰবাহৰ ক্ষেত্ৰত শিক্ষা বিভাগে এই এছ অ' পিৰ জৰিয়তে প্ৰস্তুত কৰিছে কিছু নীতি নিৰ্দেশনা উল্লেখযোগ্য যে এক জানুৱাৰীৰ পৰা শিক্ষানুষ্ঠানসমূহ খোলাৰ বাবে ইতিমধ্যে এক জানুৱাৰীৰ পৰা নাৰ্চাৰীকে ধৰি নিম্ন প্ৰাথমিক শ্ৰেণীসমূহৰ পাঠদান আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্তৰ পাছতে শিক্ষা বিভাগে পোন্ধৰ ডিচেম্বৰৰ পৰা চুতন্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ বাবে নিবাসমূহ খুলি দিয়াৰ বাবে এছ অপি মুকলি কৰিছে ইতিমধ্যে কলেজৰ অধ্যক্ষসকলক হোষ্টেলসমূহ পৰীক্ষা কৰাৰ বাবে নিৰ্দেশ দিয়া হৈছে অৱশ্যে আনসকল ছাত্ৰ ছাত্ৰীৰ বাবে হোষ্টেলসমূহ এই সময়ছোৱাত খুলি দিয়া নহয় আজি প্ৰকাশ কৰা হ'বলৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে নিবাহলৈ আহিব বিচাৰে তেওঁলোকে অভিভাৱকৰ পৰা লিখিত অনুমতি লৈহে আহিব পাৰিব হয় ছাত্ৰ ছাত্ৰীসকল আপোনালোকৰ কাৰণে সকলো হোষ্টেলসমূহ খোলা হব কিন্তু ইয়াতে চবতকে ডাঙৰ কথা হ'ল আপোনালোকৰ কভিড পৰীক্ষাটো বাধ্যতামূলক আপোনালোকক কভিড পৰীক্ষাটো কৰা হব মৰমৰ ছাত্ৰ ছাত্ৰীসকল তৃতীয়টো বহুতে গুৰুত্বপূৰ্ণ খবৰ আৰু বহুতেই ডাঙৰ খবৰ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আমাৰ তৃতীয়টো খবৰ হ'ল বহুতে গুৰুত্বপূৰ্ণ আৰু বহুতে ডাঙৰ খবৰ হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল মেট্ৰিক পৰীক্ষাটো বিলুপ্ত কৰা হ'ল আৰু পৰীক্ষা মাতো আপুনি দ্বাদশ শ্ৰেণীতহে দিব লাগিব হয় ছাত্ৰ ছাত্ৰীসকল এনেকুৱা এটা আপডেট মই যোৱাকালি ভিডিঅ'টোত দিছিলোঁ বহুত ছাত্ৰ ছাত্ৰীয়ে মোক মেছেজ কৰি আছে যে দুহেজাৰ একৈছ বৰ্ষত মেট্ৰিক পৰীক্ষাটো হ'বনে নাই নিশ্চয় ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই থাকক মই সম্পূৰ্ণ তথ্য আপোনাক দিবলৈ যত্ন কৰিছোঁ দুহেজাৰ একৈছৰ পৰাই আমাৰ মেট্ৰিক পৰীক্ষাটো উঠি যাব নেকি ভিডিঅ'টোৰ জৰিয়তে আপোনাক জনাবলৈ যত্ন কৰিছোঁ শিক্ষানীতিত কেবিনেট অনুমোদন দেশৰ শিক্ষা ব্যৱস্থাত আমূল পৰিৱৰ্তন সাধন কৰি প্ৰস্তাৱ গ্ৰহণ কৰা নতুন শিক্ষানীতিত কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাইছে স্কুলৰ পৰা কলেজৰ পৰ্যায়লৈকে কেন্দ্ৰীয় কেবিনেটে বুধবাৰে অনুমোদন জনোৱা এই নতুন শিক্ষানীতি কাৰ্যকৰী হলে দেশৰ আনুষ্ঠানিক শিক্ষা অৱস্থাত অভাৱনীয় পৰিৱৰ্তন সাধন হব কিয়নো নৰেন্দ্ৰ মোদী চৰকাৰে বলবদ্ধ কৰিবলৈ লোৱা নতুন শিক্ষানীতিত উচ্চ শিক্ষাৰ নিয়ামক সংস্থা এটাই হ'ব স্নাতক পৰ্যায়ৰ শিক্ষা ব্যৱস্থাত অৰ্ধেক সম্পূৰ্ণ কৰি শিক্ষানুষ্ঠান ত্যাগ কৰা পুনৰ শিক্ষানুষ্ঠানত ভৰ্তি হোৱা এম ফিল ডিগ্ৰী বিলুপ্ত কৰা বোৰ্ডৰ অধিদিষ্ট পৰীক্ষা হ্ৰাস কৰা দেহৰ সকলো বিশ্ববিদ্যালয়ৰ বাবে এটা নামভৰ্তি পৰীক্ষা কৰাকে ধৰি ব্যাপক পৰিৱৰ্তন সাধন হ'ব নৰেন্দ্ৰ মোদীৰ চৰকাৰৰ কেবিনেটত নতুন শিক্ষানীতি গ্ৰহণ কৰাত অনুমোদন জনোৱা বুলি প্ৰকাশ কৰি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী প্ৰকাশ জাজড্ৰেকাৰে সাংবাদিকক কয় যে চৰকাৰে যিবোৰ পৰিৱৰ্তন সাধন কৰিবলৈ লৈছে সেয়া অপৰিহাৰ্য কিয়নো ইয়াৰ পূৰ্বে ঊনৈছশ ছিয়াশী চনত শিক্ষানীতি গ্ৰহণ কৰা হৈছিল আৰু ঊনৈছশ বিৰান্নব্বৈ চনত সংশোধন কৰা হৈছিল একেখন কেবিনেটে কেন্দ্ৰীয় মানৱ সম্পদ মন্ত্ৰালয়ক শিক্ষা মন্ত্ৰালয় কৰাৰ ক্ষেত্ৰতো অনুমোদন জনায় নৰেন্দ্ৰ মোদী চৰকাৰৰ কেবিনেটে অনুমোদন জনোৱা নতুন শিক্ষানীতিত বোৰ্ডৰ অধিষ্ট পৰীক্ষা কেৱল দ্বাদশ শ্ৰেণীতহে থাকিব দশম শ্ৰেণীত শিক্ষান্ত পৰীক্ষা কিম্বা বোৰ্ডৰ পৰীক্ষা ব্যৱস্থা এতিয়াৰ পৰা নাথাকিব এই সূত্ৰে অসমত হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ মেট্ৰিক পৰীক্ষাও বন্ধ হৈ পৰাটো কাৰ্যৰত নিশ্চিত হৈ গ'ল এই ব্যৱস্থা কোনটো শিক্ষাবৰ্ষৰ পৰা হ'ব কাৰ্যকৰী হ'ব সেয়া শীঘ্ৰেই স্পষ্ট হ'ব হয় ছাত্ৰ ছাত্ৰীসকল আপোনালোকে গম পালে যে এইযোৰ যিটো ব্যৱস্থাটো এই যে আমাৰ নতুন কে যিটো নতুন শিক্ষানীতিৰ যিটো মেট্ৰিক পৰীক্ষা উঠি যোৱাটো এতিয়ালৈকে নিশ্চিত হোৱা এইটো ব্যৱস্থা কোনটো শিক্ষাবৰ্ষৰ পৰা আৰম্ভ কৰিব এতিয়ালৈকে কোনো ধৰণৰ স্পষ্টীকৰণ অহা নাই অতি শীঘ্ৰেই কাৰ্যকৰী হোৱাৰ লগে লগে আপোনালোকে গম পাব হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল সেইবুলি আপোনালোকে নাভাবিব দুহেজাৰ একৈশ বৰ্ষত আপোনালোকৰ মেট্ৰিক পৰীক্ষাটো দিব নালাগে আপোনালোকৰ নিজৰ চিলেবাছটো কমপ্লিট কৰক আৰু পৰীক্ষা দিয়ক হয় ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ গোটেইকেইটা খবৰে আপোনালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ আছিল যদি আছিলে আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখক কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' প্ৰত্যেক দিনে এটাকে আমাৰ এইটো চেনেলত পোৱা যাব হয় ছাত্ৰ ছাত্ৰীসকল যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক দিবলৈ যত্ন কৰিব তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ ক'ম তেতিয়ালৈকে অল অকিফ স্মাইলিং